everyone, welcome to Career Class. So, আজি আমাৰ daily current affairs video টো আৰম্ভ কৰাৰ আগতে এইখিনিতে এটা important announcement আছিলে Career Class main specific এটা power pack package লৈ আনিছে যিহেতু APSC prelims already হৈ গল আৰু APSC tentative calendar অনুসৰি mains তেওঁলোকে conduct কৰিব জুন or জুলাই so সেই ক্ষেত্ৰত আমি এতিয়াৰ পৰা আমাৰ প্ৰস্তুতি চলাই নিব লাগিব right so আমাৰ Career Class এইখিনি package লৈ আনা হৈছে যত main stage series আপোনালোকে avail কৰিব পাৰিব at 7000 যত থাকিব 4খনকৈ papers per set 4খনকৈ paper থাকিব right আৰু the cherry on the top is that আপোনালোকে within 48 hours গুটে feedback খিনি লব পাৰিব right so আপোনালোকে কেনেকৈ test series টো লিখিছে কিমান attempt কৰিছে আৰু কি কি enhancementৰ প্ৰয়োজন গুটেখিনি feedback আপোনালোকে within 48 hours পাব লগতে mains guidance এটাও লৈ আনা হৈছে so সম্পূৰ্ণ ৰূপে আপোনালোকক নাৰ্চাৰ কৰা হ'ব 2 classes daily থাকিব আৰু 9000 ত আপোনালোকে এটো avail কৰিব পাৰে আৰু এটা combo package লৈ আনা হৈছে যত test series আৰু mains guidance আপোনালোকে পাব for 15000 right আৰু যদি আপোনালোকে ভাবিছে যে মোৰ GS2 বা GS1 এখিনি মোৰ ঠিকে আছে বাট মই ethics বা international relations এনেকুৱা কিছুমান individual subject লব বিচাৰিছো সেই ক্ষেত্ৰটো আপোনালোকৰ কাৰণে এনেকুৱা সুবিধাজনক কৰি 2500 দি আপোনালোকে ইন্ডিভিজুৱেল সাবজেক্টস খিনি এভেইল কৰিব পাৰিব লগতে যদি আপোনালোকে ভাবে যে দুটা সাবজেক্ট মই লও তেতিয়াও আপোনালোকে এভেইল কৰিব পাৰিব for 4000 ৰাইট সো এই গুটি প্যাকেজ খিনি আপোনালোকৰ যেনেকে ইন্টাৰেষ্ট খিনি এলাইন হয় ৰাইট যেখিনি আপোনাৰ প্ৰয়োজন হয় সেইখিনি এভেইল কৰিবলৈ হলে আমাৰ এই তলত দিয়া নম্বৰটোত আপোনালোকে কল কৰিব পাৰে ৰাইট আৰু কিবা যদি কোৱেৰিও থাকে সম্পূৰ্ণৰূপে আপোনালোকক কোঅপাৰেট কৰা হ'ব ঠিক আছে অলৰাইট সো আজি আমাৰ টপিক সমূহ আমি ডিসকাস কৰো আমাৰ ফাৰ্স্ট টপিকটো লোৱা হৈছে দা আসাম ট্ৰিবিউনৰ পৰা India received over $111 billion in remittances in the year 2022 largest in the world UN এটা গুৰুত্বপূৰ্ণ বিষয় হয় means perspective আমি যদি চাও GS paper 2 হক বা GS paper 3 হক এনেকুৱা টপিক খুদিব পাৰে আৰু প্ৰিভিয়াসলি আমি যদি চাও বহুত বা মাইগ্ৰেশন ৰিলেটেড এনেকুৱা প্ৰশ্ন খুদিছে ৰাইট সো এই আৰ্টিকেলটো সহায়লৈ আমি যিমানখিনি ডাটা ইত্যাদি পাম সেইখিনি আমি হ্যান্ডি কৰি ৰখাত বহুত ইম্পৰ্টেন্স আহি পৰিছে যেহেতু APSC প্ৰিলিমছৰ ৰিজাল্ট অলৰেডি ডিক্লেয়াৰ কৰিছে সেই সন্দৰ্ভত মেইনছ হয়তো অতি সোনকালে তেওঁলোকে পাতিব ৰাইট সো ইতিয়াৰ পৰা এই ডাটাবিলাক আমি আৰু বেছি গুৰুত্বপূৰ্ণ হৈ গৈছে টু মেক ইট হ্যান্ডি alright so first current context to ami bujo India received over $111 billion in remittances in the year 2022 right so important fact hoy eta aru jehetu ei data tukune provide koise United Nation Migration Agency he hondobot aru besi important hoy goise right answer ot joti ami enokwa dhonor tothyo homu dibo paru aru jone kune koise ekhini kothao joti kobo paru answer to aru besi gohin hoy pore ঠিক আছে so bharote is a 111 billion remittances paise in the year 2022 so it is the largest in the world becoming the first country to reach and even surpass the USD 100 billion mark ঠিক আছে যেটো এটা 100 billion mark asile US dollar heto surpass kori ite kiman ho goise 111 billion so bharat khon hoise prothom khon enoka desh june iman kini reach koribo paise with respect to remittances ঠিক আছে so eto monot rakhibo aru monot thobolo oti সহজ 111 bili monot rakhibo in the year 2022 ঠিক আছে all right so overview of remittances in the year 2022 jodi ami sao ami gom pam international remittances surges by 650% from USD 128 billion to USD 831 billion between 2000 and 2022 dekhise so remittances ok khetor remittances ki hoy say for example amar bharat pa joti kumba jiman kini population ase right tare kisiman hoyto people তেওঁলোক বেলেগ এখন কান্ট্ৰিত কাম কৰিবলৈ যায় হয়নে ইয়াপা significant population তেওঁলোকে বেলেগ কান্ট্ৰিত বেটাৰ opportunities কাৰণে বেটাৰ work profile কাৰণে তেওঁলোক যায় হয়নে যেতিয়া তেওঁলোক say for example gulf country ইত্যাদি গৈছে তাত তেওঁলোকে কাম কৰিছে তাৰপা তেওঁলোকে salary পাইছে সেই salaryটো এটা অংশ তেওঁলোকৰ লগত ৰাখি বাকি অংশটো আকৌ নিজৰ দেশখনলৈ ঘূৰাই পঠায় right so নিজৰ family যাতে তেওঁলোকে দেখভাল কৰিব পাৰে হয়নে so হেতু আমি কম remittances right aru jehetu amar significant population of India তেওঁলোকে বেলেগ দেশত কাম কৰি আছে বিশেষকৈ গালফ কান্ট্ৰি হক right so তাৰ পৰা যথেষ্টখিনি remittances আমাৰ ভাৰতলৈ আহিছে হয়নে so হেতুৱে কথা remittances আৰু migrant remittance surpass foreign direct investment in boosting the GDP of developing nations দেখিছে so কিমান ডাঙৰ এটা statement so
ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট যিমানখিনি ইনভেষ্ট কৰা হয় এখন কাণ্ট্ৰিক ডেভেলপ কৰা তাতকৈ বেছি আমি দেখিছোঁ মাইগ্ৰেণ্ট ৰেমিটেন্সেছৰ সেই ইনভেষ্টমেণ্টখিনিহে বেছি বুষ্ট কৰিছে উইথ ৰেচপেক্ট টু ডেভেলপিং নেশ্যনছ চ' ডেভেলপিং নেশ্যনছ লাইক আৱাৰ্ছ চ' আমাৰ দেশত যিমানখিনি ফৰেন ডাইৰেক্ট ইনভেষ্টমেণ্ট আহিছে তাতকৈ অধিক মাইগ্ৰেণ্ট ৰেমিটেন্সেছহে আহিছে চ' যেতিয়া বেছি ফাণ্ড এখন কাণ্ট্ৰিত আহে তেতিয়া কি হ'ব তাৰ বহুতখিনি মাল্টিপ্লাই এফেক্ট থাকে ৰাইট চ' বহুত ক্ষেত্ৰত ডেভেলপমেণ্ট এক্টিভিটিজ ইত্যাদিত এইখিনি এক্সপাণ্ড কৰাত সহায় হয় হয়নে চ' সেইখিনি কৈছোঁ ৰেমিটেন্সেছ বহুত ছিগনিফিকেণ্ট এটা পিলাৰ হৈ পৰিছে অলৰাইট চ' ভাৰতে কিমান কৰিছে সেইখিনিতো আমি পাতিলোঁ অলৰেডি 111 বিলিয়ন ইন ৰেমিটেন্সেছ ইন দ্য ইয়াৰ 2022 বিকামিং দ্য ফাৰ্ষ্ট কাণ্ট্ৰি টু ছাৰপাছ দ্য USD 100 বিলিয়ন মাৰ্ক ৰাইট আৰু টপ 5 ৰেমিটেন্স ৰিচিপেণ্ট কাণ্ট্ৰি যদি আমি চাওঁ আমি দেখিম ইণ্ডিয়া আছে দ্বিতীয় স্থানত মেক্সিকো আছে ঠিক আছে মেক্সিকোই চাইনাক ৰিপ্লেচ কৰি ল'লে চাইনাৰ পপুলেশ্যনটো যিহেতু শ্ৰিংক হৈ আছে আৰু তেওঁলোকৰ কিছুমান পলিচিজ আছে তাৰ ফলত আমি দেখিছোঁ তেওঁলোকৰ ৰেমিটেন্স অকণমান কমিছে আৰু তাৰ এতিয়া স্থান লৈছে মেক্সিকো ৰাইট তাৰপিছত ইণ্ডিয়া মেক্সিকো চাইনা ফিলিপিনছ এণ্ড ফ্ৰান্স দে আৰ দ্য টপ 5 ৰেমিটেন্স ৰিচিপিয়েণ্ট কাণ্ট্ৰিজ অলৰাইট চ' এইখিনি মনত ৰাখিব So India remittance trend আমি যদি চাওঁ so India consistently ranked among the top remittance recipient countries with USD 111 billion in the year 2022 so 2010 চনত যদি আমি চাওঁ 53.43 billion remittances earn কৰিছিলে 2015 চনত আমি যদি চাওঁ 68.91 billion 2022 চনত আমি দেখিছিলোঁ 2020 চনত আমি দেখিছিলোঁ 83.15 billion আৰু তাতো 2020 চনতো টপ ৰিচিপিয়েণ্ট আছিলে আৰু 2022 চনত আমি দেখিছোঁ এতিয়া ভাৰতে কিমান ছাৰপাছ হৈ গৈছে চ' লগাতাৰ আমি দেখিছোঁ এটা ইনক্ৰিজিং ট্ৰেণ্ডত আছে ৰাইট চ' চাউদাৰ্ণ এছিয়া ইনক্লুডিং ইণ্ডিয়া পাকিস্তান এণ্ড বাংলাদেশ ৰিচিভ significant remittances due to large number of migrant workers from the region right so আমি বাৰে বাৰে কৈ থাকো নহয় আমাৰ ডেমোগ্ৰাফিক ডিভিডেণ্ট বহুত আছে ৰাইট আমাৰ ওয়াৰ্কিং পপুলেশ্যন এজ বহুত আছে সো তাৰে এটা অংশ আমি দেখিছো কেনেকৈ বেলেগ কাণ্ট্ৰিত গৈ কিনি ৰেমিটেন্স আনাত আমাক সহায় কৰি আছে ৰাইট সো হে একেটা ধৰণৰ পাৰ্সপেক্টিভ একেটা ধৰণৰ কোৱেশ্চন আমি কোড ইউজ কৰিব পাৰোঁ দেখিছে সো এনেকৈ উই ক্যান কানেক্ট দ্য ডটস অলৰাইট So Southern Asia বহুতখিনি significance আছে when we talk about migrant workers কিয় কাৰণ এইখিনি অঞ্চলত আমি দেখিছো যথেষ্ট পৰিমাণৰ migrant workers সমূহ আছে ৰাইট যিহেতু পপুলেশ্যনও বেছি আছে ৰাইট আৰু working age population আমি দেখিছো যথেষ্টখিনি আছে সো এই সন্দৰ্ভত migrant workersৰ ৰেশিওটো যথেষ্ট বেছি with respect to Southern Asia ঠিক আছে Southern Asia is home to large population of migrant workers who move to other countries in search of better employment and opportunities all right so এই ক্ষেত্ৰত আমি এইখিনি কথা ক'ব পাৰো কিমান বেছি গুৰুত্বপূৰ্ণ হয় Southern Asia region so these migrants often send a portion of their earning back to home to support their families contributing the substantial inflow of remittances into the region right so এইখিনি কথা আমি অলৰেডি ডিসকাস কৰিছো লগতে তেওঁলোক যেহেতু বেলেগ এখন কাণ্ট্ৰি স্ক্যাটাৰ হৈ যায় বেটাৰ জব এভিনিউজ হওক বা বেটাৰ অপৰচুনিটিজৰ কাৰণে তেওঁলোকে যিখিনি ৰেমিটেন্স আকৌ ঘূৰাই দিয়ে নিজৰ দেশখনৰ যিখিনি পঠাই দিয়ে সো সেইখিনি মই কৈছো ইকনমিক contribution যথেষ্টখিনি আছে right so remittances play a crucial role in the economies of countries in Southern Asia the money sent by migrant workers constitute a significant source of foreign exchange earning for this country which can contribute to economic stability and development right very important logote social impact to যথেষ্টখিনি আছে So remittances have a direct impact on the livelihoods of families left behind the migrant workers. The funds received through remittances are often used to cover essential expenses such as education, healthcare, and housing, thereby improving the quality of their life for recipients. Alright? So, ekhini hoise significance. Kintu kisuman challenges ami dekhisu migrant workers hokole face kore. For example, financial exploitation. Right so যেতিয়া এখন দেশৰ পৰা বেলেগ এখন কাণ্ট্ৰিত কোনবা জব এভিনিউজৰ কাৰণে যায় বেটাৰ অপৰচুনিটিজৰ কাৰণে অল অফ এ সাডেন তেওঁলোক যাব নোৱাৰে ৰাইট কিছুমান টাৰ্মছ এণ্ড কণ্ডিশনছ থাকে কিছুমান প্ৰচিডিউৰ থাকে সো সেইখিনি যেতিয়া শুদ্ধ পথত তেওঁলোকে যায় বহুতখিনি কষ্ট ইনকাৰ হৈ পৰে হয়নে সো তাৰ ফলত আমি দেখিছো যেতিয়া বেলেগ এখন কাণ্ট্ৰিত তেওঁলোক বাউন্ড হৈ যায় ৰাইট সো কি হয় Migrant workers often face exploitation by employers or recruitment agency who may withhold
wages, pay below minimum wage, or impose unfair working condition. This exploitative practice can leave migrant workers financially vulnerable and unable to meet their basic needs. ঠিক আছে? So কোনবা এজন যদি বেলেগ এখন কান্ট্ৰিত গৈছে তাত যদি চুক্তি কৰিছিলে যে ইমানখিনি আমি ৰিমিনাৰেশ্যন দিম, কিন্তু তাত গৈ যদি বেলেগ এটা গ্ৰাউণ্ড ৰিয়েলিটি হয় তেওঁলোকে ঘূৰিও আহিব নোৱাৰে, ৰাইট? চ' এইখিনি বহুত বেছি এক্সপ্লইট কৰা হয়, হয়নে? তাৰপিছত এক্সেচিভ ডেপ্ট আহি পৰে। চ' ইয়াত ডেপ্ট কিয় আহি পৰে মই যিহেতু কৈছোঁ বহুতখিনি হিউজ কষ্ট ইনকার হৈ পৰে, ৰাইট? মাইগ্ৰেশ্যনৰ ক্ষেত্ৰত ৰিক্ৰুইটমেণ্ট ফিজ, তাৰপিছত ট্ৰেভেল এক্সপেঞ্চেছ, চ' চব আহি পৰি ডকুমেণ্টেশ্যন ফিজ এইবিলাক চব একত্ৰিত হৈ যথেষ্টখিনি তেওঁলোকে কষ্ট ইনকার কৰে, ৰাইট? আৰু সেইখিনি যদি তেওঁলোকৰ হাতত এনেকুৱা হয় যে মই কামো কৰিব লাগিব, ৰাইট? সেইখিনি মিট কৰিবলৈ বা যি হওক, চ' তেনেকুৱা এটা ডেপ্ট বন্দেজত তেওঁলোক ফচি যায়, ঠিক আছে? জেনোফোবিয়া। চাওক, এই জেনোফোবিয়াটো প্ৰায় এসপ্তাহ আগত খুব ট্ৰেণ্ডত আছিলে, কাৰণ জো বাইডেনে তেওঁ ভাৰতক আৰু জাপানক জেনোফোবিয়া বুলি ক'লে, ৰাইট? আই ডোন্ট নো কিয় তেওঁ ক'লে শিক্ষাৰ কথা, আৰু যি কি নহওক। চ' জেনোফোবিয়া এটাও কথা আপোনালোকে জাষ্ট মনত থৈ দিয়ক, হয়তো এছে ইত্যাদিত লিখিব পাৰে। জেনোফোবিয়া মানে হৈছে কিছুমান মানুহে ফৰ এক্সাম্পল আজি মোৰ কাণ্ট্ৰিত যদি বেলেগ কাণ্ট্ৰি বা কোনোবা আহিছে যি হওক, চ' মই যদি অকণমান থ্ৰেটেনিং ফিল কৰোঁ, ৰাইট? যে মোৰ যদি কালচাৰ সেইটো থ্ৰেট কৰিব, সেইকাৰণে মই যদি ডিছক্ৰিমিনেট ইত্যাদি কৰোঁ, সেইখিনি জেনোফোবিয়া বুলি কোৱা হয়, ঠিক আছে? চ' মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছসকলো জেনোফোবিয়া ফেচ কৰে। চ' মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ মে এনকাউণ্টাৰ জেনোফোবিয়া অৰ হষ্টিলিটি ফ্ৰম লোকেল পপুলেশ্যনছ ইন দ্য ডেষ্টিনেশ্যন কাণ্ট্ৰিজ। চ' ডিছক্ৰিমিনেশ্যন বেছড অন নেশ্যনেলিটি, এথনিচিটি অৰ ইমিগ্ৰেশ্যন ষ্টেটাছ can lead to social exclusion, harassment, excuse me, or even violence against the migrants, ঠিক আছে? সব যেহেতু বেলেগ এখন কাণ্ট্ৰি পৰা এজন ব্যক্তি যায় বা তেওঁলোকৰ পপুলেশ্যন কিছুমান যায়, চ' তেওঁলোকৰ এটা নিজৰ এটা এথনিচিটি থাকে, নিজৰ এটা নেশ্যনেলিটি থাকে, ৰাইট? চ' সেই তেনেকুৱা ধৰণৰ যিখন কাণ্ট্ৰি যায় তাত হয়তো ডিছক্ৰিমিনেশ্যন ফেচ কৰিব পাৰে, কাৰণ তেওঁলোকৰ কালচাৰ বেলেগ হয়, হয়নে? আৰু মোৰো যদি কালচাৰ বেলেগ হয় তেওঁলোকে ডিছক্ৰিমিনেট কৰিব পাৰে। চ' তাৰ ফলত কেতিয়াবা হেৰাছমেণ্ট ইত্যাদি আহি যায়, ভাইলেন্সো ইত্যাদি হ'ব পাৰে, হয়নে? চ' সেইখিনি আমি জেনোফোবিয়া বুলি কওঁ, অলৰাইট? তাৰপিছত ৱৰ্ক প্লেচ এবিউজটো আছেই। মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ আৰ অফেন এমপ্লয়ড ইন ছেক্টৰ্ছ উইথ পুৱাৰ ৱৰ্কিং কণ্ডিশ্যন ছাচ এজ কনষ্ট্ৰাকশ্যন, এগ্ৰিকালচাৰ, ডমেষ্টিক ৱৰ্ক এণ্ড মেনুফেকচাৰিং। আৰু আমি দেখিছিলোঁ গাল্ফ কাণ্ট্ৰিত আমাৰ ভাৰতৰ ছিগনিফিকেণ্ট প্ৰপৰ্শ্যন অফ পপুলেশ্যন তেওঁলোকে তাতে মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ হিচাপে আছে, ৰাইট? চ' সেই ক্ষেত্ৰত বহুত বেছি এক্সপ্লইট কৰা হৈছিলে বুলি কোৱা হৈছে, বহুতৰ মৃত্যুও হৈছিলে, হয়নে? কাৰণ বহুত বেছি তেওঁলোকক এক্সপ্লইট কৰা হৈছিলে। চ' তেনেকুৱা ধৰণৰ কিছুমান কুৱেশ্যনছ আহি পৰে, ৰাইট? চ' দে মে ফেচ লং আৱাৰ্ছ, আনছেফ ৱৰ্কিং এনভাইৰনমেণ্টছ, লেক অফ এক্সেছ টু হেল্থ কেয়াৰ, হয়নে? এইবিলাক ধৰণৰ বেচিক নিডছসমূহৰ এক্সেছ তেওঁলোকে নাপাবও পাৰে, ৰাইট? চ' সেইখিনিও হ'ব পাৰে। So these were some of the challenges. So এতিয়া যদি আমি চাওঁ ডেষ্টিনেশ্যনছ অফ মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছ, তেওঁলোকে বিশেষকৈ ক'ত যায়, চ' এনেকুৱা যদি ধুনীয়াকৈ এখন মেপ আঁকি আপোনালোকে যদি দেখাই দিব পাৰে, চ' আৰু বেছি এনহেঞ্চ হৈ পৰে। চ' migrants continue to comprise highest proportions of the total population in many Gulf Cooperation Council states, right? GCC states সমূহত আপোনালোকে দেখিব যথেষ্টখিনি migrant workers সমূহৰ population আছে. So in the United Arab Emirates, Kuwait and Qatar, migrants made up 88%. দেখিছে 88% migrants তেওঁলোকৰ constitute কৰিছে. So nearly 73 and 77% of the national population respectively. ঠিক আছে? So এইখিনি কথা আমি গম পালো। আৰু most migrant work in the sector such as construction হওক, hospitality হওক, security, domestic work and retail, right? So এইখিনি কথা আমি গম পাইছো। আৰু যদি আমি টপ ইণ্টাৰনেশ্যনেল মাইগ্ৰেশ্যন কৰিডৰ আমি চাওঁ, মোষ্টলি আমি দেখিম ইণ্ডিয়া, ইউনাইটেড আৰব এমিৰেটছ, ৰাইট? চ' ভাৰতৰ পৰা এনেকৈ যায়। চ' এনেকুৱা ধুনীয়াকৈ এখন আঁকি যদি আপোনালোকে দেখাই দিব পাৰে ক'ত মাইগ্ৰেশ্যন ইত্যাদি হয়, চ' এনচাৰটো আৰু বেছি ইণ্টাৰেষ্টিং হ'ব। তাৰপিছত বাংলাদেশৰ পৰাও ভাৰতলৈ বহুত যথেষ্টখিনি আহে, ৰাইট? আৰু তাৰ ভাৰ আমাৰ অসমে বেছিকৈ লয়, ৰাইট? সেইখিনিতো আপোনালোকে জানে। তাৰপিছত এমং দ্য টপ ইণ্টাৰনেশ্যনেল কাণ্ট্ৰি টু কাণ্ট্ৰি মাইগ্ৰেশ্যন কৰিডৰ্ছ, ঠিক আছে? এইখিনি হৈছে আটাইতকৈ ইম্পৰ্টেণ্ট মাইগ্ৰেশ্যন কৰিডৰ্ছ, এইখিনি কেতিয়াবা মনত থৈ দিব পাৰে, মেইনছত যদি সোধে এইখিনি কথা ক'ব পাৰিব। চ' ইয়াত কিছুমান ৱে এহেড দিয়া হৈছে যে কি কৰা উচিত, হয়নে? তেওঁলোকৰ যাতে মাইগ্ৰেণ্ট ৱৰ্কাৰ্ছসকলৰ কণ্ডিশ্যন আৰু ভাল হওক। চ' ইমপ্লিমেণ্ট পলিচিজ এণ্ড প্ৰগ্ৰেমছ ফৰ ৰিফিউজিজ এণ্ড মাইগ্ৰেণ্টছ ডেট প্ৰমোট দেয়াৰ ছ'চিয়েল ইণ্টিগ্ৰেশ্যন, ৰাইট? দেয়াৰ পাৰ্টিচিপেশ্যন ইন দ্য ছ'চাইটি এণ্ড ৰিডিউচ এণ্টি মাইগ্ৰেণ্ট চেণ্টিমেণ্টছ এণ্ড ডিছক্ৰিমিনেশ্যন, যিটো আমি কৈছোঁ জেনোফোবিয়া,
ৰাইট দ্বিতীয়তে তেওঁলোকৰ বাবে কিছুমান এনেকুৱা পলিচিজ লৈ আনা ইম্পৰ্টেঞ্চ আহি পৰিছে যেনে ধৰক address the social determinants of mental health and prioritize basic needs mental health কেলে কাৰণ যেহেতু মই কৈছো বেলেগখন কান্ট্ৰিত গৈছে ৰাইট নিজৰ চিনাকি মানুহ নাই তাত যদি ডিসক্ৰিমিনেট এনেকুৱা ফেস কৰে তেওঁলোক এলুপ হৈ যাব ৰাইট তাৰ ক্ষেত্ৰত তেওঁলোকৰ মেন্টেল হেলথটো বহুতখিনি এটেক কৰা হয় ৰাইট সো সেই ক্ষেত্ৰত প্ৰপাৰলি এনেকুৱা ধৰণৰ কিছুমান ইন্টাৰভেনশনছ আনা ইম্পৰ্টেন্স আহি পৰিছে যাতে এইখিনি তেওঁলোকক এড্ৰেছ কৰা হয় right so strengthen the capacity of healthcare workers very important to assess and treat mental ill health condition among refugees and migrants from diverse cultural backgrounds and safeguard the human rights of all refugees and migrants regardless of legal status by strengthening national and international policies and criminal justice measures that protect migrants from discrimination and violence ঠিক আছে সো ইয়াৰ কিছুমান কথা আপোনালোকে লিখি থৈ দিব পাৰে Now, based on this topic, at a means perspective, personal loena hoise, discuss the role of remittances in the global economy, highlighting their significance for both origin and destination countries. Right? It is 10 marks of question. Within 150 words, apalake practice koi sabo pare. Moving forward, our next topic to hoise 16th Finance Commission. Aru ei topic to lua hoise from Assam Tribune. Enoka topic blag important hoy pare GS paper 2 perspective. লগতে GS পেপাৰ 3 ক্ষেত্ৰটো ইম্পৰ্টেন্স আহি পৰে ৰাইট কাৰণ তাত কিছুমান টেক্স ডিভলিউশন কৰা হয় ৰাইট সো সেই ক্ষেত্ৰটো ইম্পৰ্টেন্স আহি পৰে সো আমি ওভাৰঅল চাই থোৱাটো ভাল Current context to hoise the 16th Finance Commission invited suggestions from the general public institution and organization on relevant issues for it and those related to its terms of reference. So, এটা এই যে ডেভেলপমেন্ট যেটো হল যে 16th ফাইনেন্স কমিশন তেওঁলোকে জনতাক আসলতে পাৰ্টিসিপেট কৰিবলৈ ইনভাইট কৰিছে ৰাইট সো এটো কি হৈছে ইটস আ ফৰ্ম অফ হেলদি ডেমোক্ৰেসি ৰাইট পাৰ্টিসিপেটৰি ডেমোক্ৰেসি সো এই এক্সাম্পলটো আপোনালোকে হেন্ডি কৰি ৰাখিব পাৰে যদি এথিক্সত কিবা প্ৰশ্ন हुदे right healthy democracy কেনেকে লব পাৰি কি কথা good governance ৰ ক্ষেত্ৰত right যেটা multiple stakeholders আপোনালোকে যেতিয়া তেওঁলোকক কোঅপাৰেচন বিচাৰিছে ইত্যাদি সো এটো এটা হেলদি ডেমোক্ৰেসি ফালে লৈ যোৱা হয় হয়নে সো এটো এটা ভাল ডেভেলপমেন্ট হৈছে আমি জানি থোৱাটো ভাল ৰাইট সো এটা আমি ফাইনান্স কমিশনৰ কথা পটককে চাই লও সো ফাৰ্স্ট ফাইনান্স কমিশন কিটা গঠন কৰা হৈছে 1952 টু 1957 আৰু তেতিয়া চেয়াৰম্যান আছিল কেসি নিয়োগী এবিলাক UPSC প্ৰিলিমছ যি হেতু আহি আছে হে হন্দবটো ইম্পৰ্টেন্স আহি পৰিছে সেকেন্ড যেটো ফাইনান্সিয়াল ফাইনান্স কমিশন আছিল হেতু গঠন কৰা হৈছিল 1957 টু 62 তেতিয়া চেয়াৰম্যান আছিল কে সান্থনাম আৰু কারেন্ট যেটো হয় দ্যাট ইজ 15th সো আপোনালোকৰ প্ৰশ্ন আহিছে যে 15th তো আমি 16 ৰ কথা কেলে কৈছো 16 ৰ আগতিয়াকে এডভান্সলি তেওঁলোকৰ সেল এটা গঠন কৰা হৈছে তাত ধুনিয়াকে তেওঁলোকে চেয়াৰম্যান ইত্যাদি কনস্টিটিউট কৰিছে ৰাইট সো নেক্সট যেটো হ'ব হে সময়ছোৱাত যিমানখিনি সাৰ্ভে ৰিসাৰ্চ ইত্যাদি কৰিব লাগে হেখিনি এটা তেওঁলোকে লৈ আছে হেখিনি ঠিক আছে সো কারেন্ট 15th ফাইনান্স কমিশন চলি আছে 2021 চনৰ বা 2026 আৰু চেয়াৰম্যান হৈছে এনকে সিং অলৰাইট সো আমাৰ ভাৰতৰ সংবিধানে আৰ্টিকল 280 এ হে পাৱাৰটো দিছে ফাইনান্স কমিশনক right hetu monot thoi dibo part 12 or hoy aru constitution of finance commission as a quasi judicial body right kune constitute kore president of india quennially or earlier teloke gathon kore constitute kore tar bisor members joti ami saw chairman plus 4 members including an high court judge appointed by the president aru authority to decide qualifications heya hoise parliament আৰু tenure যদি চাও as specified by the president আৰু reappointment eligible হয় ঠিক আছে আৰু লগতে makes recommendation to president about distribution of net tax proceeds between center and states দেখিছে সো বহুত এটা vital body হয় লগতে grant in aids কা কিমান কি দিব ৰাইট আমাৰ নৰ্থ ইষ্টৰ যদি আৰ্টিকল 275 অন্তৰ্গতত কিমান খিনি aids পঠাব হয়নে সো এইখিনি সব আহি পৰে evaluate the rise of consolidated fund of state right so financial matters referred to it by the president আৰু এটা ইম্পৰ্টেন্ট কথা যে যিমানখিনি ৰিকমেন্ডেশন ফাইনান্স কমিশনে দিব they are only advisory in nature right যে বাইন্ডিং নহয় on the government যে আপোনালোকে কৰিবই লাগিব right যদি গভৰ্নমেন্টে ভাবে যে এখিনি নকৰিলো হৈ যে তেওঁলোকে অমান্তি হ'ব পাৰে because it's not binding in nature alright so এটো হৈ পৰিছে ফাইনান্স কমিশন so
15 ফাইনেন্স কমিশন কেনেকুৱা ধৰণৰ চেঞ্জেছ লৈ আনিছিলে সো এটা যেটো 16 ফাইনেন্স কমিশন হ'ব we are very hopeful যে তেওঁলোকে আৰু কিছুমান এনেকুৱা চেঞ্জেছ আনিব ঠিক আছে সো ইয়াৰ ৰিলেটেড যথেষ্টখিনি প্ৰশ্ন সোধা হৈছিলে UPSC ত হওক APSC ত হওক কেনেকৈ ধৰণৰ টেক্স ডিভলিউশন টু চেঞ্জ কৰা হৈছে প্ৰিলিমছতো সোধে ইন ফ্যাক্ট ৰাইট সো আমি যদি 14 ফাইনেন্স কমিশনৰ কম্পোজিশনটো চাওঁ ইনকাম এণ্ড ডিস্টেন্স অফ 50% allotment কৰা হৈছিলে taxes types of forest and ecologic 7.5% দিয়া হৈছিলে area wise আমি যদি চাওঁ 15% দিয়া হৈছিলে আৰু populationৰ ক্ষেত্ৰত 27.5% দিয়া হৈছিলে ঠিক আছে তাৰ পিছত 2000 যেটো 15 ফাইনেন্স কমিশন আইলে তাত কিছুমান হলহলনি কৰিলে ফৰ এক্সাম্পল demographic performance লৈ আনিলে যে হে অঞ্চলটো হে ষ্টেটৰ যিমানখিনি demographic আছে ৰাইট এমপ্লয় যোনে এমপ্লয় কৰিব পাৰে বা যোনে জব কৰিব পাৰে সো তেওঁলোকে কেনেকুৱা ধৰণৰ পাৰফৰম্যান্স কৰি আছে ইত্যাদি সো হে হন্দবত 12.5% এলট কৰা হৈছিলে ইনকাম ডিস্টেন্স টু 45% লৈ চেঞ্জ কৰি দিলে আৰু যেটো ফৰেষ্ট এণ্ড ইকোলজি আছে এটো 7.5% টু 10% লৈ বৃদ্ধি কৰালে আৰু যেটো এৰিয়া হেতু একে থাকিলে 15% বাট পপুলেশনৰ ক্ষেত্ৰত 15% লৈ আনিলে ঠিক আছে সো এটো হৈ পইছে 15 ফাইনেন্স কমিশনৰ কম্পোজিশন আৰু ইয়াৰ ৰিলেটেড যথেষ্টখিনি প্ৰিভিয়াস ইয়াৰ কোৱেশ্চনস আমি দেখিছো অলৰাইট সো এটা 16 ফাইনেন্স কমিশন যদি আমি চাওঁ the 16 finance commission was constituted on 31st 12 2023 with Sri Arvind Panagaria former vice chairman of Niti Aayog as the chairman ঠিক আছে সো এটো prelims perspective importance হয় সো যেহেতু আমি কৈছো terms of reference কথা তেওঁলোকে 16 ফাইনেন্স কমিশনে লোক জনতা সকলৰ তেওঁলোকৰ কি নো পারসেপশনস আছে হেখিনি বিচাৰিছে ৰাইট পাৰ্টিসিপেটৰী ডেমক্ৰেসি যেহেতু হৈ পৰিছে সো তাত তেওঁলোকে কেনেকুৱা ধৰণৰ বস্তু ডিসকাস কৰিব সো ডিস্ট্ৰিবিউশন অফ নেট প্ৰসিডস অফ ট্যাক্স যে কিমানখিনি ইউনিয়ন আৰু ষ্টেটছৰ মাজত আমি ট্যাক্সখিনি এলট কৰিব লাগে ইত্যাদি হেখিনি কথা ডিসকাস কৰা হ'ব ৰাইট আৰু সাধাৰণ জনতাৰ পৰা তেওঁলোকে মতামতটো লৈছে allocation of respective shares of tax proceeds among the states that's a principal governing grant in aid right he states samuho kimankhini grant in aid ityadi dibo pare so formulation of principles guiding grant in aid of states revenue from the consolidated fund of India that's a augmentation of state consolidated fund so identification of measures required to enhance the consolidation of fund of a state supplementary resource for panchayat and municipalities dekhise so ei khetroto teoloke gote study kori ase aru teoloke motamot bisai ase right so ei homohot teoloke gote study to agbohabo thik ase all right now moving forward our next topic to lwa hoise the Assam Tribune governance challenges in Northeast eto ta bhal topic hoyto mains ot yar related prosto hudi dibo pare GS paper 5 hog ba GS paper 2 hog হয়নে বা GS paper 4 ethics to hudibo pare so first essence of the editorial to buzilo the editorial highlights the diverse cultural landscape and administrative challenges faced by the Northeast India right so amar Northeast dot jehetu ami dekhisu bahut khini cultural diversity ase right hekhini thik ase eta strength to hoy amar kintu কিছুমান গভৰ্নেন্সৰ ক্ষেত্ৰত হাৰ্ডলস কিছুমান আহি পৰে সো হেখিনি আমি কেনেকৈ ওভাৰকাম কৰিব পাৰো কি চ্যালেঞ্জেস নো ফেস কৰে হে গুটেখিনি এই এডিটোৰিয়েলটো দাঙি ধৰা হৈছে ঠিক আছে সো কালচাৰাল ডাইভাৰ্সিটি ক্ষেত্ৰত যদি চাও নৰ্থ ইষ্ট ইণ্ডিয়া ইজ a mosaic of culture and landscape right with states like Arunachal Pradesh Assam Manipur Meghalaya Mizoram Nagaland Sikkim and Tripura boasting rich traditions and language right kiman khini amar language ase kiman khini amar significant rich traditions ase right so Northeast India is home to multitude of ethnic groups including indigenous tribes and communities and each group has its own cultural practice right such as rituals festivals dances music art and cuisine so অলপ যদি ইফাল ইফাল ঠেকা লাগি যায় বহুত ডাঙৰ ইস্যু আহি পৰে সো যদি হঠাৎ কোবাত বিহুত এটা গান গাইছিলে যত নাগা ট্ৰাইবক অকমান ইনক্লুড কৰা হৈছিলে হেতুতে ডাঙৰ কে একেবাৰে ক্লেশ সৃষ্টি হৈ গৈছে ৰাইট সো উই শুড বি ভেৰি কেয়াৰফুল কাৰণ একেবাৰে ফ্ৰেজাইল হয় কোবাত কিবা কে গুনুককে কিবা লাগি গলো আমি দেখিছো কিছুমান টাসলস ইত্যাদি আহি পৰে টেনশনস ইত্যাদি আহি পৰে ৰাইট so kwa hoise so beneath this cultural richness lies significant governance hurdles and socio-economic disparities right so hekhini ami bujim
So কেনেকুৱা ধৰণৰ persistent governance hurdles আমি দেখিছো so insurgency and security concerns so states like Assam Manipur and Nagaland grapple with insurgency and security challenges আপোনালোকে দেখিছে কিমান innocent লোকৰ আসলে মৃত্যু হৈছিল insurgency নামত হৰ ল'ৰা ছোৱালী তাত বোমা বিস্ফোৰণ ইত্যাদি কৰে ৰাইট insurgency ইত্যাদি হৈ থাকে মন ডিস্ট্ৰিক্টত আমি দেখিছিলো কিমানজন ব্যক্তি ঢুকাইছে so হেখিনি কি কৰে গভৰ্নেন্স আনাত যথেষ্টখিনি হাৰ্ডলস সৃষ্টি কৰে so this issue hinder regional stability দেখিছে আৰু যেতিয়া এখন ৰিজন ষ্টেবল হৈ নাথাকে so বেলেগৰ পৰা আসলে ইনভেষ্টমেন্টটো নাহে কাৰণ তেওঁলোকেও বিচাৰিব ন এখন ভাল ষ্টেবিলিটি হওক যাতে ভালকে তেওঁ যিখিনি যত ইনভেষ্ট কৰিব সেইখিনি তেওঁ প্ৰফিট দিয়ক right যেহেতু তেওঁলোক ৰিজনখনৰ ষ্টেবিলিটি নাই so বহুতখিনি ডেভেলপমেন্ট এক্টিভিটিজ তাতে স্থগিত হৈ যায় and economic progress by creating an environment of uncertainty and conflict দেখিছে so এই ক্ষেত্ৰত যথেষ্টখিনি হাৰ্ডলস আহে দ্বিতীয়তে আমি দেখিছো diverse ethnic groups and identity issues সে সবকে নিজৰ কিছুমানে নাগালিম আনিব বিচাৰে বেলেগ হৈ যাব বিচাৰে right so এনেকুৱা ধেৰ issues আহি থাকে the presence of diverse ethnic groups and their own identity complicates governance and social cohesion effort so যত বড়োলেনক যদি autonomous council দিয়া হৈছে লগতে বেলেগ ethnic groups খিনিও আহিছে যে হিহতি পাইছে যে আমি কিয় নাপাম আমিও আহিব লাগে হনে হেতু এটা বাট মুকলি কৰি দিয়া হয় আৰু তাপা আমি দেখিছো বিভিন্ন ধৰণৰ দাবী ইত্যাদি হৈ থাকে so each group may have different needs priorities and perspective making it challenging to implement cohesive policies right so বহুত খিনি যথেষ্টখিনি হাৰ্ডলস আহে তাছত geographical isolation and infrastructure challenges to আছে so north eastত কি হৈছে যেটো আমাৰ geographical area to আমি যদি চাও it's isolated কারণ only with 22 kilometer Siliguri corridor লগত mainland India লগত আমি কানেক্ট হৈ আছো রাইট হঠাৎ যদি হেখিনি যেহেতু আমি কৈছো হেখিনি বহুত ফ্ৰেজাইল এৰিয়া হয় ল্যান্ডস্লাইড ইত্যাদি হৈ গলে গুটে হাহাজোৱা অসুবিধা হয় রাইট লগতে আমাৰ চ্যালেঞ্জিং টেৰেইন আছে রাইট ও গুটে দিছো হিলস আছে সো হে ক্ষেত্ৰৰ ৰোড ইত্যাদি বনোৱাৰ অসুবিধা হৈ পৰে limiting internal connectivity and access to essential service হৈ পৰে so this results in inadequate infrastructure insufficient investment and hindered economic growth due to limited industrialization দেখিছে so এখিনি hurdles আছে লগতে conflict and land disputes to আছে অসমৰ বিশেষকৈ আমি দিছো কিমান কিখন আসলে উছৰ সুবুৰীয়া ৰাজ্যৰ লগত আমাৰ land dispute হৈ আছে so land and resource dispute often involving indigenous communities create tensions and hinder sustainable development efforts so historical ethnic and communal conflict exacerbate governance challenges impeding progress and stability in the region দেখিছে so কিমান খিনি persistent governance hurdles আছে এটা খুব ধুনিয়া এটা আৰ্টিকেল যথেষ্টখিনি probability আছে মেইনছত আহা ঠিক আছে so এই ক্ষেত্ৰত sustainable development আনা যথেষ্টখিনি অসুবিধা হে পৰে হে ক্ষেত্ৰত well trained administrators are essential for navigating regional complexities and driving sustainable development right so jun administrator hobo লাগিব তাত তেওঁলোক যথেষ্টখিনি well trained হ'ব লাগিব right so গুটে এৰিয়াটো যাতে তেওঁলোক ভালকে বুজে right এই ট্ৰাইবটোৱে কি বিচাৰিছে তেওঁলোকৰ কেনেকুৱা পাৰসেপচন হয় হেতু আমি কেনেকৈ হ্যান্ডেল কৰিব পাৰো সো এটা ডাইনামিক the well trained administrator hobo lage so empowering local leaders integrating public administration education with regional development goals are crucial for long term progress so ei khetrot ata ahise that is role of public administration education very important aru june UPSC dise ba previously APSC disile itiato option atroi gose public pub ba public administration eta subject to asile right so a khetrot public administration education emerge as a vital tool for addressing these complex challenges it equips individual with knowledge and skill to design implement and manage policies tailored to the region's specific needs right so is it a public administration education hoy tat bahut khini telokor theories ityadi thake je keneke code ami jabo lage ki kenekwa dhonor policies ami lobo lage হয়নে সো যেতিয়া এজন এডমিনিষ্ট্ৰেটৰ তেওঁলোকে পাবেট এডুকেশ্যন লাভ কৰে সো তেওঁ বহুতখিনি ওয়েল ট্ৰেইন হৈ যায় হয়নে সো ইয়াত কোৱা হৈছে যে পাবলিক এডমিনিষ্ট্ৰেশ্যন এডুকেশ্যন লাভ কৰিব লাগে যোন সকল যাতে তেওঁলোকে এই অঞ্চলটোত ভালকে এডমিনিষ্ট্ৰেট কৰিব পাৰে ঠিক আছে So, যিখিনি key themes in public administration education for Northeast India, আমি যদি চাও emphasizing transparency, accountability and good governance principle, লগতে conflict resolution আৰু peace building strategies, ঠিক আছে আমি force use কৰিব নোৱাৰো
এটা কনফ্লিক্ট ৰিজল্যুশ্যন বা পিচ বিল্ডিং ষ্ট্ৰেটেজিজ কিছুমান যদি আনিব পাৰে টেইলাৰ্ড টু দ্য ৰিজনেল ডাইনামিক্স দেখিছে তো কিমান বেছি ডাইনামিক হয় প্ৰত্যেকখন ওৱান সাইজ ডাজ নট ফিট অল ৰাইট সো সব জায়গায় নতুন নিজৰ নিজৰ পাৰ্সপেক্টিভ নিজৰ কিছুমান ডিমান্ড থাকে সো সেইখিনি অনুসৰি যদি এটা টেইলাৰ্ড strategy আনিব পাৰে হেতু যথেষ্টখিনি হেল্প কৰিব তাৰপিছত indigenous and inclusive governance for diverse cultural landscape আৰু innovative infrastructure planning and execution for challenging terrains and empowerment of local leadership for effective grassroots development দেখিছে সো এইখিনি হৈছে কি themes সো এই ক্ষেত্ৰত আমি যদি চাও যে কি educational initiative আনা হৈছে So while education institutions in Northeast India offer public administration programs, maintaining connectivity with mainstream academia and fostering collaboration is essential, very important, right? So ito monot thodibo aru networking opportunities, participation in academic events and engagement with professional associations can facilitate knowledge exchange and academic growth, right? That jod best practices teoloke kobo paribo ideas homo exchange hobo হয়নে তেনেকে আৰু বেছি ৰবস্ট আৰু ডাইনামিক ফ্ৰেমৱৰ্ক এটা গঠন হোৱাত সহায় কৰিব সো এই ক্ষেত্ৰত এটা কনক্লুজন দিয়া হৈছে এই এডিটৰিয়েলটোত সো পাব্লিক এডমিনিষ্ট্ৰেশ্যন এডুকেশ্যন প্লেজ আ pivotal role in addressing Northeast India's challenges and fostering sustainable development সো আমিও এনেকে কনক্লুজনত ধুনিয়াকে দিব পাৰো আৰু লগতে continuous collaborationৰ প্ৰয়োজন innovation and region specific approaches are vital for overcoming governance hurdles and driving progress in the region ঠিক আছে সো এটা খুব ধুনিয়া এটা এডিটৰিয়েল আছিল পৰাপক্ষ ইয়া বস্তুখিনি জাস্ট বুজিবলৈ চেষ্টা কৰক ঠিক আছে সো এক্সামত আহিলে আপোনাকে ক'ব পাৰিব So based on this topic at a mains perspective prashno agboha hoise examine the persistent governance hurdles faced by Northeast India evaluate the impact of these hurdles and propose strategies to address these governance hurdles and foster sustainable development in Northeast India it is 15 marks of question within 250 words আপোনালোকে প্ৰেক্টিস কৰি চাব পাৰে ইতিয়াৰ পৰা আপোনালোকে আমাৰ ভিডিওস বোৰৰ পিডিএফ সমূহ লাভ কৰিব পাৰিব আমাৰ ক্যাৰিয়াৰ ক্লাছৰ WhatsApp চেনেলটোত গৈ আৰু WhatsApp চেনেলটোৰ লগত জড়িত হ'বলে এই ভিডিওটোৰ তলত যেটো ডেসক্ৰিপচন বক্স আছে তাতে এটা লিংক প্ৰভাইড কৰা হৈছে সেই লিংকটোত ক্লিক কৰিলে আমাৰ লগত আপোনালোক জড়িত হ'ব পাৰিব আৰু তাতে এক্সাম ৰিলেটেড বিভিন্ন ধৰণৰ পিডিএফস সমূহ এভেইল কৰিব পাৰিব ঠিক আছে Alright. এইখিনি আসলে আজি আমাৰ টপিক সমূহ I hope it is beneficial আৰু আপোনালোকৰ যদি কিবা ফিডব্যাক বা কিবা ডাউট থাকে আমাৰ কমেন্ট সেকশন দিবলে নাপাহৰিব Till then bye bye